স্বাগতম জানাইছো। মই পূজাই মোৰ নতুন এটা ভিডিঅ' লৈ আশা কৰিছো আপোনালোক সকলোৱে বহুত বেছি ভালে আছে। গা পা ধুই আজৰি হৈ আহিলোঁ আৰু চাহ খোৱা নাই আৰু বাকীবোৰো এতিয়ালৈকে উঠাই নাই হৈ আছে। আকৌ অকণমান বাহিৰৰ পিনে আহিলোঁ গা ধুই, ঠাণ্ডা লাগিছে, অকণমান ৰ'দ লওঁ বুলি। আকৌ অকণমান অকণমানকৈ পিছত লগ পাম। আজি দিনটো এনেকৈ আৰম্ভ কৰিলোঁ। আশা কৰোঁ আপোনালোকে শেষলৈ ভিডিঅ'টো চাব আৰু শেষত মৰম দিব। গতিকে বলকচোন, আমি দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি এতিয়াৰ পৰা আৰম্ভ কৰোঁ। আৰু ৰাতিপুৱাৰ বতৰটো যে ইমানেই বেছি ভাল লাগিলে, অকণমান অকণমান ৰ'দো ওলাইছিলে আৰু গছৰ পাতবোৰ বৰষুণ এজাক দিয়াৰ লগে লগে ইমানেই ধুনীয়া দেখিব হৈছিলে। প্ৰকৃতিয়ে আচলতে নতুন ৰূপ লৈছিলে, চাব সঁচাই। আৰু ৰাতিপুৱা চাহৰ লগত খাবৰ কাৰণে এতিয়া গুড়া লৈছোঁ, মানে পিঠাগুড়ি লৈছোঁ। ইয়াতে বনাম তেলপিঠা আৰু ইপিনে মিঠে মানে গুড় গলিব দি থৈ দিছোঁ আৰু ইপিনে আধা আধি লাহে লাহে গুলিব আৰম্ভ কৰিলোঁৱে। মানে মই পিছে তেলপিঠা খাই খুব ভাল পাওঁ, আমাৰ লগতে মিষ্টাৰেও খুব ভাল পায় আৰু ছোৱালীও কম ভাল নাপায় পিছে। আৰু এনেকৈ গুলি মেলি লৈ তাৰাতাৰি পিঠা খাবহে লাগে। আৰু এতিয়া মোৰ হৈ গ'ল ইয়াৰে পেষ্ট বনোৱা, এতিয়া পিঠা বনাম। তেল গৰম কৰি লৈছোঁ আৰু ইপিনে কিছু কিছু পিঠা ৰেডি হ'ল। অকণমান চৰ্ট লৈ থ'লোঁ, আপোনালোকে চাওক। আৰু খাবতো নোৱাৰে, দেখুৱালোঁ আৰু খুব ধুনীয়া স্পঞ্জি হৈছিলে পিঠাটো। আৰু আজি ছোৱালীটোৰ বহুত জ্বৰ, ন? যোৱাকালিৰ পৰাই জ্বৰ হৈ আছে আৰু ভালে হোৱা নাই। এতিয়া মোক লিপষ্টিক দি দিছে, উঠক কি কি ক'ত ক'ত লগাই দিছে। আৰু ইপিনে আমাৰ ঘৰত আহিছে লতিকা বা, মানে চাহ খাই আছিলোঁ কাৰণে মানে আবাকো দি দিলোঁ। আবা বুলিও ক'ত কওঁ, আইতা নকওঁ, কৈ আছে নুঠাবি নুঠাবি, মই বেয়া হৈ আছোঁ। গতিকে চাহ খাই খাই ভিডিঅ' বনালোঁ আমি দুটাই আমাৰ ঘৰতে। কেনেকুৱা লাগিছে? গৈছিলোঁ সৰু আত্তাহঁতৰ ঘৰত ন, আমি দুটাই। আকৌ আহিলোঁ, আমাৰ ধুনৰ মামা আহি আছে। ক'ত? আমাৰ বাৰ্বীৰ সৰু মামা আহি আছে। গতিকে আকৌ ঘূৰি আহিলোঁ ন, দুজন গেটখন জাপে দিয়া। গতিকে দুজন জাপে দিয়া, ছাগল সোমাব নহ'লে। গতিকে আহিলোঁ ঘৰত আকৌ ন, গতিকে আৰু চাই থাকক ভিডিঅ'টো। অকণমান বজাৰ কৰি আহোঁ, অকণ কিবা কিবি আছে সৰু সুৰা বস্তু, এতিয়া গৈ ডাইৰেক্ট বজাৰত লগ পাম। বজাৰ কৰিব গৈ আছোঁ। মৰ্ণিং, আজি নেক্সট দিনাখন হয় আৰু এতিয়া আজি প্ৰায় 7:30। বৰষুণৰ কাৰণে বাহিৰত উঠিব পৰা নাই, গৈ আছোঁ। আৰু ইপিনে ইপিনে পাৰ্বি পুৰা মোবাইল চোৱাৰ আছে, লাইট টাইট জ্বলাই দি এবাৰ উঠি গেট খুলি থৈ দৰ্জা সজা আকৌ আহি শুই গ'লোঁ। গতিকে আকৌ আৰম্ভ কৰিলোঁ আজি দিনটোৰ লগটো বিচনাৰ পৰাই। কামবোৰতো কালিয়ে কৰি থৈছোঁ আৰু কিছু কিছুৱে লৈ থৈছোঁ। বাকী আজি ঘৰত দিনত আলহী আহিব, কোন আহে কি কথা জনাই থাকিম সকলোবোৰ। কিন্তু বিচনাৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। আৰু এইপিনে হৈ আছে মহাৰাজা, চাই থাকক ভিডিঅ'টো। চাহ খাই আছে। অকণ ভিডিঅ' কৰিলোঁ। কিবা কোৱা, হা কিবা কোৱা? আজি আমি অলপমান বতৰটো ৰ'দ পৰিছে সেইটোৰ কাৰণে আমি বেডমিণ্টন খেলিছোঁ। বেডমিণ্টন খেলি আছোঁ, বেডমিণ্টন খেলি আছে। আৰু অকণমান বাহিৰৰ পিনে ওলাই আহিলোঁ, মানে ৰাস্তাৰ পিনে। আমাৰ ঘৰ মেইন ৰাস্তাৰ ওচৰতে যিহেতুকে, ঘৰৰ ভিতৰত আমনি লাগিলে এপাক এনেই বাহিৰলৈ ওলাই আহোঁ। অকণমান বাহিৰৰ মানে পৰিৱেশটো চাওঁ বুলিয়ে এনেকৈ ওলাই আহি অকণমান ঘূৰাই পকাই ল'লোঁ কেমেৰাটো। আকৌ বৰষুণৰ বতৰ অকণ কিনকিনীয়াকৈ। আৰু আবেলি মাৰ ঘৰলৈ গৈছিলোঁ কিবা এটা কাৰণত, আৰু চুমিও আহিছে, তাই গৈছিল মাহঁতৰ ঘৰত। মানে ঘৰত গৈ মেলি আবেলি অকণমান সকলোৱে লগ লাগি বহিলোঁ, অকণমান আড্ডা মাৰিলোঁ এনেকৈয়ে।
আৰু আজি ভিডিওটো বৰ বেছি দীঘলীয়া নকৰো ইমানখিনিতে ৰাখিছো যদি ভাল লাগিছে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু লগতে যদিহে কোনোবা আমাৰ চেনেলত নতুন হয় চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব পুনৰ এটা নতুন ভিডিওৰ সৈতে লগ পোৱাৰ আশাৰে আজি লৈ বাই বাই।